নমস্কার, মই উৎপল। এমাহ সম্পূৰ্ণ হ'ল ৰাহুল গান্ধীৰ ভাৰত জোড়ো যাত্ৰা। দেখা গৈছে যে 3,500 কিলোমিটাৰ সম্পূৰ্ণ কৰিব লগা এই পদযাত্ৰাই লাভ কৰিছে ব্যাপক জনসমৰ্থন। ৰাহুল গান্ধীৰ কষ্ট সহিষ্ণুতাই লাভ কৰিছে ব্যাপক চৰ্চা, লাভ কৰিছে মানুহৰ সহমৰ্মিতা। বিজেপিয়ে পাপ্পু আখ্যাৰে তিৰস্কাৰ কৰা ৰাহুল গান্ধী যেন ক্ৰমাৎ পাপ্পুৰ পৰা পপুলাৰলৈ ৰূপান্তৰিত হৈছে। সমানে সমানে পদযাত্ৰাৰ সময়ছোৱাত দেখা গৈছে ব্যাপক বিতৰ্কও লগ লৈছে ৰাহুল গান্ধীৰ। কিন্তু এই বিতৰ্কসমূহ সৃষ্টি কৰা দেখা গৈছে শাসক দল বিজেপিক। ৰাহুল গান্ধীৰ এই পদযাত্ৰালৈ ভয় কৰিছে নেকি বিজেপিয়ে? এই পদযাত্ৰাই আঘাত কৰিব নেকি বিজেপিক? কংগ্ৰেছৰ এই যাত্ৰাক বাধা দিবলৈ অক্ষম নেকি বিজেপি? চাওঁ আহক দি ক্ৰছ কাৰেণ্ট টেক। এফালে ৰাহুল গান্ধীৰ পদযাত্ৰালৈ ব্যাপক জনসমৰ্থন আৰু আনফালে ব্যাপক মূৰৰ কামোৰণি বিজেপিৰ। এফালে ৰাহুল গান্ধীৰ পদযাত্ৰাৰ ভাইৰেল হৈছে প্ৰতিটো মুহূৰ্তই আৰু আনফালে ভাইৰেল হোৱা ফটোক আদিক লৈ বিতৰ্ক সৃষ্টি কৰিছে শাসকীয় দলৰ নেতা পালি নেতাই। হয়তো ৰাহুল গান্ধীৰ নেতৃত্বত হোৱা ভাৰত জোড়ো যাত্ৰালৈ ভয় কৰিছে বিজেপিয়ে, কিয়নো 10 ছেপ্টেম্বৰৰ পৰা কেৰালাৰ কন্যাকুমাৰীৰ পৰা আৰম্ভ হোৱা কংগ্ৰেছৰ ভাৰত জোড়ো যাত্ৰাই দেশৰ ৰাজনৈতিক ক্ষেত্ৰখনত যথেষ্ট প্ৰভাৱ পেলাইছে। এই সময়তে ভাইৰেল হৈ পৰিছে ৰাহুল গান্ধীৰ বহুকেইখন ফটো আৰু ভিডিঅ', যাক লৈ বিজেপিয়ে কংগ্ৰেছ আৰু ভাৰত জোড়ো যাত্ৰাক কটাক্ষ কৰি আহিছে। এই ফটোখনলৈ মন কৰক। ৰাহুল গান্ধীয়ে তেওঁৰ ভাগিন মীৰায়া ভাদ্ৰাৰ সৈতে বহি থকা এখন পুৰণি ছবি ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰা হয়। এই ফটোখনকে কংগ্ৰেছৰ ভাৰত জোড়ো যাত্ৰাৰ সৈতে মিছাকৈ সংযোগ কৰি ভাৰতীয় জনতা পাৰ্টীৰ নেতা CTR নিৰ্মল কুমাৰে তামিল ভাষাত টুইট কৰি লিখে যে পাপ্পুৱে শিশুসকলৰ সৈতে মেহেন্দি লগাই খেলি আছে। তেওঁৰ যাত্ৰালৈ যোৱা আন 10 জন সদস্যৰ বাবে দুখ অনুভৱ কৰিছো। CTR নিৰ্মল কুমাৰ হৈছে বিজেপি তামিলনাডু গোটৰ ছ'চিয়েল মিডিয়াৰ মুৰব্বী। কিন্তু ৰাহুল গান্ধীৰ সৈতে ফটোত দেখা এই কিশোৰীগৰাকী হ'ল ৰাহুল গান্ধীৰ ভাগিনীয়েক। কিশোৰীগৰাকী আৰু ৰাহুল গান্ধী সম্পৰ্কত মামা ভাগিন, কিয়নো এই কিশোৰীগৰাকী হ'ল প্ৰিয়ংকা গান্ধীৰ জীয়ৰী আৰু প্ৰিয়ংকা গান্ধী হ'ল ৰাহুল গান্ধীৰ ভনীয়েক। গতিকে কিশোৰীগৰাকী আৰু ৰাহুল গান্ধী হ'ল সম্পৰ্কত মামা ভাগিন। ফটোখনতো দেখা গৈছে আমাৰ সমাজৰ মামা আৰু ভাগিনৰ মৰম স্নেহ। ইফালে কেৰালাত ৰাহুল গান্ধীয়ে গো মাংস ভক্ষণ কৰিছে বুলিও এখন ফটো ছ'চিয়েল মিডিয়াত ভাইৰেল কৰা হয়, যাৰ জৰিয়তে ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি কৰিবলৈ চেষ্টা কৰা বুলি অভিযোগ উত্থাপন হৈছে বিজেপিৰ বিৰুদ্ধে। ইয়াৰ উপৰি ভাৰত জোড়ো যাত্ৰাত ৰাহুল গান্ধীয়ে কেৰালা ষ্টুডেণ্টছ ইউনিয়নৰ এজন সদস্যক আলিংগন কৰা এখন ফটো শ্বেয়াৰ কৰি দাবী কৰা হৈছিল যে তেওঁ 2020 চনৰ ফেব্ৰুৱাৰীত পাকিস্তান জিন্দাবাদ শ্লোগান দিয়াৰ বাবে গ্ৰেপ্তাৰ হোৱা বেংগালুৰুৰ এগৰাকী ছাত্ৰী অমূলীয়া লিউনা নৰুনহাৰ সৈতে সাক্ষাৎ কৰিছিল। মুঠতে সৰ্বতোপ্ৰকাৰে বিজেপিয়ে কংগ্ৰেছৰ এই যাত্ৰাক বাধা দিবলৈ প্ৰয়াস কৰা দেখা গৈছে। কিন্তু নিজ ৰাস্তাত অটল ৰাহুলৰ ভাৰত জোড়ো যাত্ৰাক বিপথে পৰিচালিত কৰাৰ অভিপ্ৰায় বিজেপিৰ বাবে কিমান দূৰ সফল হ'ব সেয়াহে লক্ষণীয় হ'ব।